हेलो एवरीवन, वेलकम बैक टू आवर चैनल। आज आमी आपनालोकक आमार तमिलनाडु आरो केरला ट्रिपर शेषर तो दिन देखुआबले गई आसो। आपनालोके भिडिओ तो शेषलके साबो बले आशा करिलो। बोलोक्सन टेंटे आजिर भिडिओ तो आरम्भ करू। শেষৰ দিনাখন আমি কোচি লোকেল সাইটসমূহ চাইছিলোঁ আৰু একেবাৰে প্ৰথমত চাইছিলোঁ কেৰেলা ফকলৰ মিউজিয়াম। এই মিউজিয়ামটোত কেৰেলাৰ সংস্কৃতি সভ্যতাৰ সকলোবোৰ বস্তু সংৰক্ষণ কৰি ৰখা হৈছে। আপোনালোকেও চাওকচোন বাৰু কি কিনো তাত আমি চাবলৈ পাইছিলোঁ। মিউজিয়ামৰ ভিতৰত বিভিন্ন ধৰণৰ সাংস্কৃতিক জগতৰ লগত জড়িত বয় বস্তুসমূহ সংৰক্ষণ কৰি ৰখা হৈছে আৰু খুবেই ধুনীয়া মিউজিয়ামটো আৰু দুমহলীয়া হয়। তলে ওপৰে সমানেই বস্তু সংৰক্ষণ কৰি ৰখা হৈছে তাত। তালৈ গৈ সঁচাই বৰ ভাল লাগিল আৰু কেৰেলাৰ বিষয়ে জানিবৰ বাবে সকলো ধৰণৰ বস্তু তাত সংৰক্ষণ কৰি ৰখা হৈছে। পুৰণি দিনৰ মূৰ্তিসমূহো সংৰক্ষণ কৰি ৰখা হৈছে মিউজিয়ামত আৰু ওপৰৰ চিলিং চাওকচোন। চিলিঙতো বিভিন্ন ধৰণৰ ছবি খোদিত কৰা আছে। খুব ধুনীয়া কাঠৰ কাম কৰা হয়। ঘৰটো দুমহলীয়া, আগৰ দিনৰে ঘৰ হয়, ৰজা মহাৰজাৰ দিনৰ, আৰু বৰ ধুনীয়াকৈ সংৰক্ষণ কৰি ৰখা হৈছে। তাৰ পাছতে আমি চাবলৈ গৈছিলোঁ কোচি ইণ্টাৰনেশ্যনেল ক্ৰুজ টাৰ্মিনেল, তাৰমানে এটা জাহাজ ঘাট। যিহেতু কোচিখন সাগৰীয় ঠাই হয়, কোষ্টেল এৰিয়া, আগৰ দিনৰ পৰাই তাত বেপাৰ বাণিজ্যৰ বাবে বিখ্যাত হয় কোচিখন। আৰু এই ঠাইৰ পৰাই বিদেশলৈ তথা বিভিন্ন ঠাইলৈ জাহাজসমূহ চলাচল কৰে আৰু সেই জাহাজঘাটটো আমি চাবলৈ গৈছিলোঁ। আমাৰ পিছফালে চাওকচোন বহুত ডাঙৰ এখন জাহাজ ৰৈ আছিলে। এই জাহাজখন জাৰ্মানীলৈ যাব বুলি আমাক গাইডজনে কৈছিলে আৰু বহুতেই ডাঙৰ জাহাজ হয়, কিন্তু আমি ভিতৰত সোমাব পৰা নাই যিহেতু পাৰ্মিশ্যন নাই। জাহাজঘাট চোৱাৰ পিছতেই আমি চাবলৈ গৈছিলোঁ ডাচ পেলেচ আৰু এই ৰাজপ্ৰসাদটো 1555 চনতেই পৰ্তুগীজসকলে নিৰ্মাণ কৰি উলিয়াইছিলে আৰু কোচিত পৰ্তুগীজ তথা ইহুদীসকলৰ বহুতেই প্ৰভাৱ বেছি আছে, আপোনালোকে গ'লে গম পাব। আৰু সেই পৰ্তুগীজসকলে এই পেলেচটো নিৰ্মাণ কৰি পেলাই তেতিয়াৰ ৰজা ভাৰা কেৰেলা বৰ্মা তেওঁক দান কৰিছিলে। ইয়াৰ পিছতেই কোচিত চাবলগীয়া আৰু এটা গুৰুত্বপূৰ্ণ ঠাই হৈছে জিউ টাউন, অৰ্থাৎ ইহুদীসকলৰ টাউন। এই টাউনখন সেই তাহানিৰ যুগতেই ইহুদীসকলে বেপাৰ বাণিজ্য কৰিবলৈ আহি নিৰ্মাণ কৰি উলিয়াইছিল আৰু এয়া চাওকচোন জিউ টাউন বুলি এতিয়াও তাত ধুনীয়াকৈ নামটো লিখাই আছে। বৰ ধুনীয়া হয়। ৰাস্তাৰ দুয়োকাষে বিভিন্ন ধৰণৰ দোকানসমূহ আছিলে আৰু এই দোকানসমূহত বিশেষকৈ পোৱা গৈছিলে এণ্টিক পিচসমূহ। পুৰণি যুগৰ যিবোৰ মূৰ্তি হওক বা পুৰণি যুগৰ কোনো ইলেক্ট্ৰনিক ডিভাইচ যেনেকৈ কম্পিউটাৰ, কেমেৰা
আগৰ দিনৰ যিবোৰ বস্তু আমি সচৰাচৰ দেখিবলৈ নাপাওঁ এই গোটেইবোৰ বস্তু কিন্তু তেওঁলোকে মিউজিয়াম নহ'লেও সৰু সৰু দোকানসমূহতো পৰ্যটকসকলে চাবৰ বাবে সজাই ৰাখিছিলে আৰু লগতে কোনোবাই যদি কিনিব বিচাৰে ইচ্ছা কৰিলে এণ্টিক পিচবোৰ তেওঁলোকে কিনিবও পাৰে কিন্তু ইয়াৰ দামসমূহ যথেষ্ট বেছি আছিল যিহেতু একেবাৰে পাবলৈ নাই বৰ্তমান এইবোৰ বস্তু গতিকে তেওঁলোকে বহুত দামত এই বস্তুসমূহ বিক্ৰী কৰিছে আৰু সঁচাই বৰ ধুনীয়া ঠাইখন তালৈ গৈ এনেকুৱা লাগিছিল যেন আমি ভাৰতত নাই বিদেশৰ কোনো এখন ঠাইলৈহে আহিছোঁ গোটেই পৰিৱেশটো তেনেকুৱা আছিল জিও টাউনৰ পৰা ওলাই আমি চাবলৈ গৈছিলোঁ ছান্তাক্ৰুজ কেথেড্ৰেল বেচিলিকা কোচিখনত যথেষ্টখিনি চাৰ্চ দেখিবলৈ পোৱা যায় পুৰণি যুগৰ বহুতকেইটা গীৰ্জা কোচিত আছে তাৰে দুই এটাহে আমি চাব পাৰিলোঁ যিহেতু সময় মিলাব পৰা নাছিলোঁ এইখন হৈছে ছান্তাক্ৰুজ কেথেড্ৰেল বেচিলিকা খুবেই ধুনীয়া ভিতৰ চৰাও বৰ ধুনীয়া চাওকচোন বাৰু দিনটো ঘূৰি ফুৰি অৱশেষত সন্ধিয়া সময়ত আমি গৈছিলোঁ ফৰ্ট কোচি ফৰ্ট কোচিখন খুবেই ধুনীয়া হয় আৰু ইয়াত বিশেষকৈ চাইনিজ ফিছিং নেট অৰ্থাৎ মাছ ধৰা জাল যিখন চাইনাৰ ডিজাইনত বনোৱা হয় বা চাইনাৰ পৰা অনা হয় সেইটোৰ বাবে ফেমাছ এইবোৰ চাওকচোন আপোনালোকে সাগৰীয় মাছসমূহ তেওঁলোকে ধৰি পেলাই এইদৰে বিক্ৰীৰ বাবে সজাই পৰাই ৰাখে আৰু ইয়াৰ পৰাই মাছ আমি কিনি পেলাই লগালগে তাতে ফ্ৰাই কৰি পেলাই খাব পাৰোঁ তেওঁলোকে সকলো ঠিক কৰি দিয়ে আৰু সেইকাৰণে আমিও ইয়াৰ পৰাই মাছ অকণমান কিনি লৈ তাতে তেওঁলোকক বনাবলৈ দিলোঁ আৰু এয়া চাওক এটা ডাঙৰ মাছ আমি এইদৰে তেওঁলোকক বনাবলৈ দিছিলোঁ আৰু তাতে দিনটো যিহেতু ঘূৰিয়েই ফুৰিছিলোঁ আমাৰ লাঞ্চ কৰা হোৱা নাছিল আমি সাগৰৰ পাৰতে বহি এইদৰে মিছা মাছ এইটো মিছা মাছ আৰু সেইটো সাগৰীয় মাছ নামটো মই ঠিক ক'ব নোৱাৰিম ডাঙৰ মাছ এটা লৈছিলোঁ এয়া খাইছিলোঁ আমি খুবেই টেষ্টি হয় সাগৰীয় মাছ ফৰ্ট কোচিৰ ওচৰতে আটাইতকৈ পুৰণি গীৰ্জাঘৰটো অৱস্থিত ছেণ্ট ফ্ৰান্সিছ চাৰ্চ 1503 চনতেই এই গীৰ্জাঘৰটো বনাই ওলোৱা হৈছিলে আৰু এইটো পৰ্তুগীজসকলেই নিৰ্মাণ কৰিছিলে সন্ধিয়া সূৰ্য ডুব যোৱাৰ সময়কণ আমি ফৰ্ট কোচিতে কটাইছিলোঁ আৰু খুবেই ধুনীয়া এটি পৰিৱেশ এয়া চাওকচোন সূৰ্যটো ইমান ধুনীয়া লাগিছিলে সেইখিনি সময়ত আৰু সাগৰৰ পাৰত এই সময়খিনি পাৰ কৰি খুবেই ভাল লাগিছিলে এই ভাল লগা মুহূৰ্তসমূহ সঁচাকৈয়ে জীৱনলৈ মনত ৰৈ যাব কেতিয়াও পাহৰিব নোৱাৰি আমি ফৰ্ট কোচিত সন্ধিয়াৰ সময়কণ পাৰ কৰি থকাৰ সময়তে আমাৰ আগেদিয়ে এখন ক্ৰুজ পাৰ হৈ গৈছিলে এখন চাওক জাহাজ ইমান ডাঙৰ এইখন এখন ইণ্টাৰনেশ্যনেল ক্ৰুজ হয় সেইদিনা ৰাতি আমি কোচিত কটাই পেলাই পিছদিনাখন ৰাতিপুৱাই আমি আমাৰ যাত্ৰাৰ সামৰণি ঘটাই কোচি ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ পৰা গুৱাহাটীলৈ বুৰি উৰা মাৰিলোঁ আৰু আমাৰ যাত্ৰাটো ভায়া চেন্নাই আছিলে আমি প্ৰথমতে কোচিৰ পৰা চেন্নাইলৈ গ'লোঁ আৰু চেন্নাইৰ পৰা গুৱাহাটীলৈ আমাৰ কানেক্টিং ফ্লাইট আছিলে আৰু এইদৰেই 10-11 দিনীয়া তামিলনাডু আৰু কেৰেলা ট্ৰিপৰ সামৰণি ঘটাই আমি ঘৰমুৱা হ'লোঁ ভিডিঅ'টো চাই কেনে লাগিলে জনাবলৈ নাপাহৰিব
লাইক কমেন্ট আৰু শ্বেয়াৰ কৰি দিব আৰু লগতে যিসকলে প্ৰথমবাৰৰ বাবে আজি আমাৰ চেনেলটো চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আমাৰ আহিবলগীয়া নতুন নতুন ট্ৰেভেলিং ব্লগসমূহ আপোনালোকে এনজয় কৰিব পাৰে আৰু ইয়াৰ আগৰ ভিডিঅ'সমূহ যদি আপোনালোকে চোৱা নাই আমাৰ কেৰেলা আৰু তামিলনাডু ট্ৰিপৰ গোটেইকেইটা ভিডিঅ'ৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম চাবলৈ নাপাহৰিব আৰু আজি মই ইয়াতেই সামৰিছোঁ আকৌ লগ পাই আছোঁ অন্য এটি ভিডিঅ'লৈ আহি আছোঁ আপোনালোকৰ মাজলৈ বাই বাই।